বিপদৰ সময়ত বন্ধনে আমাক সহায় কৰে। বন্ধনৰ বাবে সন্তানক পঢ়াব পাৰিছো। বন্ধন মানে বিপদৰ বন্ধু। বন্ধনে মহিলাক দেখুৱাইছে জীৱনমুখী বাট। তিনিচুকীয়া জিলাৰ বন্ধন বেংকৰ ডুমডুমা শাখাৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈ পৰিছে এইসকল ব্যৱসায়ী। বন্ধন বেংকৰ পৰা 1-2 লাখ টকা ঋণ লৈ সময়মতে ঋণ পৰিশোধ কৰি এতিয়া এই ব্যৱসায়ীসকলে নিজৰ পৰিয়ালটো পোহপাল দি আছে। বন্ধন বেংকৰ পৰা ঋণ লৈ কোনোবাই কাপোৰৰ দোকান, আন কোনোবাই গৰু পালন কৰি স্বাৱলম্বী হৈছে। বৰ্তমান এতিয়াতে 4200 মিনিমাম 4200 কাষ্টমাৰক লোন দিয়া হৈছে টোটেলি। আৰু টোটেল মানে আউটষ্টেণ্ডিং হিচাপে ক'ব গ'লে আপোনাৰ 18 কোটি টকা, 18 কোটি ইয়াতে ফিল্ডত আউটষ্টেণ্ডিং আছে। তাই ৰিকভাৰী বৰ্তমান খুব ভাল বুলি ক'ব পাৰি। ইয়াতে বিশেষকৈ ডুমডুমা ব্ৰাঞ্চত আমাৰ সময়মতে কিস্তি পৰিশোধ কৰি আছে সকলোৱে। তাৰ লগতে তেওঁলোকৰ বিজনেছ, যিটো বিজনেছ কৰি আছে, যিটো বিজনেছসকলে লোনটো লৈছে, তো সঠিক কামত ইউজ কৰি ধৰক সময়মতে পৰিশোধ কৰি আছে বৰ্তমানলৈকে। এই লোকসকলে বন্ধনৰ পৰা ঋণ লৈ ব্যৱসায়ৰ লগতে সন্তানক পঢ়া শুনাও কৰোৱাইছে। বন্ধন লোন নিয়ে হে আর আমার দোকান মে ভি লাগ রা হ্যাঁ, লড়কা বচ্চে কে পড়াই মে লাগ রা হ্যাঁ, সব চিজ আচ্ছা চল রা হ্যাঁ না, 1 লাখ রুপিয়া লাগে। এইখানে গরু বন্ধনের পর লোন লই কিনে গরু সরু পালিছো, এনেকে আপনাদেরও বাড়ি আহিব। মহিলাবর কারণে এটু সুযোগ ওলাইছে যে এনেকে বন্ধনের পর লোন দি আছে। মই 1 লাখ টাকা লোন লৈছিল, 2 লাখ টাকা ললো এতিয়া মাহেকিয়াটো। বন্ধন বাইক পর আমি লোন লৈছো, লোন লৈ কিনি ঘর পরিবার চালাই আছো, ইয়াত আমার দোকান চালাই আছো, দুটা লড়া ছোৱালী আছে তাক পড়াই আছো। বন্ধন আমার বিপদত বহুত কাম দিয়ে, আপনারলগে ভি লোন লোক। দরাচলতা বন্ধন ব্যাংকে কোনো ধরনের সমস্যা নোহাকৈ ঋণ প্রদান করে। বন্ধন ব্যাংকৰ পৰা ঋণ লোৱা এই লোকসকলে এতিয়া আন আন ব্যৱসায়ীকো বন্ধন ব্যাংকৰ পৰা ঋণ লৈ নিজৰ ব্যৱসায় কৰিবলৈ আহ্বান জনাইছে। ডুমডুমাৰ পৰা জয়ন্ত মৰাণৰ ৰিপৰ্ট, টাইম ইট।